নমস্কাৰ জ্ঞান বিকাশ ইউটিউব চেনেলত আপোনালোকে সকলোকে স্বাগতম জনাইছো তো আজিৰ এই ভিডিওটো আমাৰ পেডাগজি যোনটো সিৰিজ আমি চলাই আছো এই সিৰিজৰ দ্বিতীয় ভিডিও হয় অলৰেডি আমি প্ৰথম ভিডিওটো আপলোড কৰিছো আৰু এই ভিডিওত আমি আলোচনা কৰিছিলো প্ৰিন্সিপল অফ টিচিং আৰু ম্যাক্সিমাম অফ টিচিং এই দুটাৰ বিষয়ে আমি আলোচনা কৰিছিলো যেহেতু আপোনালোকে ইতিমধ্যে গম পাইছে যে আমাৰ এই পেডাগজিৰ সিৰিজটো অ্যাকৰ্ডিং টু দা সিলেবাস যোনটো আমাৰ পিজিটিৰ সিলেবাস আছে পেডাগজিৰ যোনটো সিলেবাস আছে এই সিলেবাস মতে চলি আছে তো প্ৰথম যোনটো আমাৰ সিলেবাসত আছিল প্ৰিন্সিপল অফ টিচিং আৰু ম্যাক্সিমাম অফ টিচিং ইতিমধ্যে আমি এটো শেষ কৰিছো এতিয়া আমি আলোচনা কৰিব ওলাইছো আমাৰ 2 নম্বৰ যোনটো পাৰ্ট হেতু আছে মডাৰ্ন টিচিং লাৰ্নিং প্ৰসেস এটোৰ বিষয়ে আমি আজি আলোচনা কৰিম So যেতিয়া আমি মডার্ন টিচিং লার্নিং প্রসেস বুলি কও তেতিয়া আমি গম পাও যোনটো আমাৰ ট্ৰেডিশনাল মেথড হৈছে এই ট্ৰেডিশনাল মেথডটো চেঞ্জ কৰি পেলাই আমি এতিয়া কি হৈছো মডার্ন মেথডৰ ফালে আগবাঢ়িছো আৰু মডার্ন মেথডটো কোৱাৰ লগে লগে ইয়াতে কৈছে মডার্ন টিচিং লার্নিং প্ৰসেস হ্যাজ ইভলভড সিগনিফিকেন্টলি ইন রিসেন্ট ইয়ার্স হয়নে আমি গম পাওয়ে কে যোৱা কেই বছৰ ধৰি আমি চাইছো যে আমাৰ যোনটো শিক্ষা পদ্ধতিত আছে শিক্ষা পদ্ধতিক যোনটো আমাৰ আধুনিকৰণ এই আধুনিকৰণৰ যথেষ্ট কি অবদান আছে আৰু এইবোৰ সম্ভৱ হৈছে একমাত্ৰ কি এডভান্সমেন্ট অফ টেকনলজি এতিয়া টেকনলজিটো আপডেট হৈছে চেঞ্জেস ইন পেডাগজিক্যাল এপ্ৰোচেস ডিপাৰ আন্ডাৰষ্টেণ্ডিং অফ হাউ দা ষ্টুডেন্টস লাৰ্ন বেষ্ট এইবোৰৰ কাৰণে কি প্ৰথম ইয়াতে এলিমেন্ট কি কৈছে প্ৰথম এলিমেন্ট কৈছে টেকনলজি আগৰ যেতিয়া আমি ট্ৰেডিশনালৰ কথা কলে তাতে আমি কোনো ধৰণৰ টেকনিক্যাল ইনভলভমেন্ট বা টেকনলজিক্যাল ইনভলভমেন্ট আমি দেখা পোৱা নাই কিন্তু আজিকালিৰ যোনটো আমাৰ শিক্ষা পদ্ধতিটো আছে শিক্ষা পদ্ধতিত কি হৈছে বেছিভাগ ক্ষেত্ৰত আমি টেকনলজিকৰ হেল্পটো চাইছো আৰু এটো টেকনিক্যালি আপগ্ৰেড হৈছে যি দৰে আমাৰ অনলাইন কোচিংয়ে হওক আমাৰ অডিও ভিজুৱেল ক্লাছে হওক হয় না আমাৰ তাৰ পিছত আপোনাৰ কি হয় ই বুক হওক এইবোৰৰ ক্ষেত্ৰত আমি কি পাইছো টেকনলজিক্যাল এডভান্সমেন্ট পাইছো তাৰ পিছত ইয়াতে কৈছে পেডাগজিক্যাল এপ্ৰোচেস যি দৰে টিচাৰ আৰু ষ্টুডেন্টৰ মাজত যোনটো আমাৰ ৰিলেশন হয় আজিকালি আমাৰ যোনটো ফ্ৰেন্ডলি ৰিলেশন হে ফ্ৰেন্ডলি ৰিলেশনৰ ওপৰত বেছিভাগ ষ্টুডেন্টৰ বেনিফিটৰ কাৰণে কাম হৈছে আৰু লগতে কৈছে যে understanding of how the students learn bit আৰু আজিকালি কি হৈছে সিস্টেমটো গম পাইছে পদ্ধতিটো যোনটো পদ্ধতি ছাত্ৰ ছাত্ৰীৰ কাৰণে বেস্ট হয় খুব মানে ইফেক্টিভ বুলি আমি ক'ব পাৰো সেই পদ্ধতিটো আজিকালি কি হৈছে তাৰ ওপৰতে গুৰুত্ব দিয়া হৈছে এই মডাৰ্ন কনসেপ্টত তাৰ পিছত ইয়াতে আমি কিছুমান ডিফাৰেন্স আপোনালোকৰ ওচৰত লৈ আহিছো ট্ৰেডিশনাল আৰু কি হৈছে মডাৰ্ন টেকনিক্সত তো ইয়াতে কৈছে ট্ৰেডিশনাল টিচিং যোনটো আছিল হেতু সদায় কি আছিল টিচাৰ সেন্টাৰ্ড এপ্ৰোচ আছিল আৰু মডাৰ্ন টিচিং তো আমাৰ ষ্টুডেন্ট সেন্টাৰ্ড ইয়াতে মানে গুৰুত্বটো বেছিভাগ টিচাৰৰ ওপৰতে দিছিলে কাৰণ টিচাৰৰ ওপৰতে ডিপেন্ড কৰি কি কৰিছে ক্লাसेस বোৰ আৰম্ভ কৰিছে তাৰ মানে অ্যাকৰ্ডিং টু যদি ক্লাছৰুমত ছাত্ৰ আৰু কি আছে শিক্ষক আছে তো বেছিভাগ শিক্ষক সেন্টাৰ মানে ইয়াতে কৈছে টিচাৰ সেন্টাৰ মানে টিচাৰে যি ক'ব হেতুৱে শুনিব লাগিব আৰু ইয়াতে অ্যাকৰ্ডিং টু ষ্টুডেন্ট সেন্টাৰ মানে ষ্টুডেন্টৰ ফেভাৰত ভাবি পেলাই আমি কো কাৰিকুলাম এক্টিভিটি বা কাৰিকুলাম এক্টিভিটি বুলাক আমাৰ কি হয় কোর্স হক বা সিলেবাস হক এবোৰ কি কৰা হয় সেট কৰা হয় তাৰ পিছত ইয়াতে কৈছে লেকচাৰ বেস ইনস্ট্ৰাকচন এক্টিভ এন্ড কোলাবোৰেটিভ লাৰ্নিং ইয়াতে লেকচাৰ বেস আগতে কি আছিল কে টিচাৰে কৈছে ষ্টুডেন্টে শুনিছে এতিয়া কি কৈছে টিচাৰ আৰু ষ্টুডেন্ট দুয়ে বহুত ইনভলভ ইয়াতে থাকে তাৰ পিছত ইয়াতে কৈছে ৰোড মেমৰাইজিং বেছিভাগ মানে মেমৰাইজৰ ওপৰত বেছি গুৰুত্ব দিছে মানে বস্তুবিলাক কি কৰিব লাগিছে মুখস্থ কৰিব লাগিছে আজিকালি কি হৈছে কনসেপচুৱেল আন্ডাৰষ্টেণ্ডিং মানে বস্তুটোৰ মূল ভাৱটো বুজি পেলাই নিজৰ ভাষাত ইয়াতে লিখিবলৈ কৈছে পেসিভ লাৰ্নিং আৰু ইয়াতে কৈছে এক্সপেৰিমেন্টাল লাৰ্নিং আগতে কি আছে টিচাৰ আছিল এক্টিভ আৰু ষ্টুডেন্ট কি আছিল ষ্টুডেন্ট আছিল পেসিভ তো টিচাৰে যোনটো কৈছে ষ্টুডেন্টে এইবোৰ শুনিছে আৰু সেই কাৰণে ইয়াক কি কৈছে পেসিভ লাৰ্নিং বুলি কৈছে আজিকালি কি হৈছে কোনো এটা টপিক মানে বুজাবলৈ হলে তাৰ ওপৰত এক্সপেৰিমেন্ট বিলাক কৰিবলৈ দিয়ে হয় না তাৰ ওপৰত ফিল্ড ওয়াৰ্ক হওক বা অ্যাসাইনমেন্ট হওক এইবোৰ দিয়ে আগতে কি আছিল ওয়ান সাইজ ফিটস অল ইনস্ট্ৰাকচন আৰু ইয়াতে কি হৈছে পাৰ্সোনালাইজড ইনস্ট্ৰাকচন মানে আগতে কি আছিল গোটেইবোৰ ষ্টুডেন্টৰ কাৰণে সেম ইনস্ট্ৰাকচন আছিল সেম মেথড আছিল আজিকালি কি কৈছে প্ৰতিটো ষ্টুডেন্টৰ কাৰণে সেপাৰেট ইন্ডিভিজুয়াল কি থাকে মেথড থাকে এমফাসিস অন কন্টেন্ট নলেজ এমফাসিস অন স্কিল এন্ড কম্পিটেন্সিস তাৰ মানে আগতে কি হৈছে সিলেবাসৰ যোনটো টপিক আছে তাৰ ওপৰতে বেছি গুৰুত্ব দিছিল কিন্তু আজিকালি কি হৈছে beyond the syllabus creativity হক স্কিল হক তাৰ ওপৰতে গুৰুত্বটো বেছি দিয়া হৈছে লিমিটেড ইউজ অফ টেকনলজি
টেকনোলজিৰ মানে ব্যৱহাৰটো খুবে মানে নিম্ন আছিল আজিকালি কি হৈছে টেকনোলজি আপগ্ৰেডেড হৈছে আপগ্ৰেড হৈছে আৰু ম্যাক্সিমাম ইউজ অফ টেকনোলজি হৈছে ফোকাস অন ইন্ডিভিজুৱেল এচিভমেন্ট আৰু ইয়াতে কৈছে ৰিয়েল ওয়ার্ল্ড প্ৰবলেম সলভিং এন্ড কোলাবোরেশন কৈছে আগতে কি কৈছে পার্সোনালাইজ এজন স্টুডেন্টৰ কিমান ৰিজাল্ট হল তাৰ ওপৰতে গুৰুত্ব দিছে আজিকালি কি হৈছে স্টুডেন্টৰ লগে লগে আমাৰ স্টুডেন্টজনে ফিউচাৰত গৈ পেলাই ৰিয়েল লাইফত কি কৰিব তাৰ ওপৰতে গুৰুত্বটো দিয়া হয় মডাৰ্ণ টিচিংত তো মডাৰ্ণ টিচিংৰ আমি কিছুমান এলিমেন্ট আপোনালোকৰ ওচৰত লৈ আহিছো সো ফার্স্ট অফ অল প্ৰথম এলিমেন্টটো ইয়াতে মই লিখিছো ফ্লিপড ক্লাসৰুম তাৰ পিছত কৈছে প্ৰজেক্ট বেসড লাৰ্নিং problem based learning inquiry based learning collaborative learning cooperative learning game based learning VAC learning thinking based learning and competency based learning ekeita element basically apnalok question ot hudibo pare je flip based learning is the element of dash teaching teti apnar answer to ki hobo flip based learning is the element of modern teaching learning process হয় না যেনেকৈ ওকে আপোনাক ফুল ফর্ম হদি দিব পাৰে কি what is the full form of VAC learning তো ইয়াতে আপোনালোকৰ এইবোৰ কথা জানিব লাগিব তো তাৰ কাৰণে আমি কি কৰিম এতিয়া আমি এইবোৰ যোনবিলাক এলিমেন্ট বেসিক্যালি এই কেইটা গুৰুত্বপূৰ্ণ এলিমেন্ট হয় তাৰ বাহিৰতে কিছুমান থাকে এইবোৰৰ ওপৰত আমি কি কৰিম ডিটেইলছ অলপমান যাবলৈ চেষ্টা কৰিম সো প্ৰথম যোনটো আমাৰ পইণ্ট আছে হেতু আছে ফ্লিপ ক্লাসৰুম এতিয়া ফ্লিপ ক্লাসৰুমৰ কনসেপ্টটো কি এবাৰ আমি চাই লও তো ইয়াতে লিখিছো ইন এ ফ্লিপ ক্লাসৰুম students watch pre-recorded lecture মনত থাকিব না স্টুডেন্টে কি কৰে pre-recorded lecture বোৰ চাই read the material before the class during the class time they work on the assignment and project with the guidance of the teacher আৰু কৈছে the method allows the students to learn at their own space and frees up class time for more interactive and hands on activities ta mane flip classroom or kotha to hoise je yate suppose student or junkhini samoyat class to thake tar agote pre video board hebor sai loy mane ki classroom or main theme to ki heto student bore ki koribo pare agote ke sai lobo pare aru classroom ot ki hoy সেই থিমৰ ওপৰতে কিছুমান প্ৰ্যাকটিক্যাল ওয়ার্ক দিয়ে আৰু ইয়াতে এই কথাটো উল্লেখ কৰিছে লগতে উল্লেখ কৰিছে স্টুডেন্ট বৰক এই যে শিক্ষাৰ যোনটো প্যাটাৰ্ন আগতে মডাৰ্ণত কি ট্ৰেডিশনালত কি আছিল টিচাৰ আহিলে শিক্ষালে শিকিব পাৰিব আজিকালি নহয় টিচাৰে কি পঢ়াব নেক্সট ডে স্টুডেন্ট বৰক ইন্টাৰনেটৰ পৰা এটো চাব পাৰে তো স্টুডেন্টৰ তাতে এনাফ কি থাকে সময় থাকে আৰু যেতিয়া কনভিনিয়েন্ট সময় স্টুডেন্টৰ কাৰণে থাকিব যোনটো সময় স্টুডেন্টৰ কাৰণে পিসফুল থাকে ফ্ৰী সময় থাকে সেই ফ্ৰী সময়ৰ বৰত কি হয় স্টুডেন্ট বিলাক এই স্টুডেন্ট বোৰ এই লেকচাৰ বোৰ শুনি লব পাৰে বা তাৰ পৰা কি শিকিবলৈ পায় হেতু কথা ইয়াতে কৈছে তো ফ্লিপ ক্লাসৰুমৰ অৰ্থটো হৈছে ফ্লিপ ক্লাসৰুম ইজ এ classroom where the students watch the pre-recorded videos before the class starts ইখিনি কথা আপোনাৰ মনত ৰাখিলে হল নেক্সট টপিকত আছে project based learning so yate likhise in a project based learning the teacher sets a real world and or abstract project the students are responsible for making it happen project seeks to address practical issues rather than purely conceptual ones ta mane koise project ot ki student borok assignment dia hoy yate moi eta example loiso assignment student borok assignment dia hoy aru student borok ঘৰৰ পৰা এই assignment to complete কৰিবলৈ so this is the part of the project student bore jetia he particular topic ot ঘৰত গৈ পেলে নিজে ৰিসাৰ্চ কৰি সেই বস্তুটো লিখি আনিব বা অ্যাসাইনমেন্ট কমপ্লিট কৰিব তেতিয়া স্টুডেন্টৰ সেই ৰিসাৰ্চৰ জৰিয়তে শিকিবলৈ পায় হেতুকে কি কৈছে প্ৰজেক্ট বেসড লাৰ্নিং বুলি কৈছে আৰু ইয়াতে কৈছে ইউ ক্যান ডেলিগেট দা টাস্ক টু ইন্ডিভিজুৱেল অৰ স্মল প্ৰতিটো স্টুডেন্টক ইন্ডিভিজুৱেলো দিব পাৰো বা স্মল গ্ৰুপ স্টুডেন্টৰ গ্ৰুপ বনাইও দিয়া হয় ইন এনি ইভেন্ট দা বেস্ট ইলাস্ট্রেশন অফ অ্যাক্টিভ লার্নিং ইজ when someone is engaged in a project it encourages the students to think practically ইয়াতে চাইছে নে কি লিখিছে think practically and improve the creativity and problem solving skill হয় না এটা অ্যাসাইনমেন্ট এটা স্টুডেন্টক দি দিছো হোম ঘৰৰ এটা কাম দিছো হোম টাস্ক এটা দিছো আর স্টুডেন্টে নিজে এটো ৰিসাৰ্চ কৰি পেলাই হেতু কমপ্লিট কৰিছে হেতুৰ কাৰণে স্টুডেন্টৰ মেমৰি পাৱাৰটো বাঢ়ে স্টুডেন্ট বোৰৰ চিন্তা শক্তিটো বাঢ়ে ইয়াৰ ক্ৰিয়েটিভিটি লেভেলটো বাঢ়ি আহে প্ৰবলেম সলভিং যোনটো স্কিল হে স্কিলটো ডেভেলপ হয় এটো কি কৈছে হে কাৰণে প্ৰজেক্ট বেসড লাৰ্নিং বুলি কৈছে Next to আছে problem based learning এই project based learning আৰু problem based learning এর মাজত অকমান ডিফারেন্স কি থাকে ইয়াতে কৈছে problem based learning is different is that the problem is presented before any other material is taught আৰু এই প্ৰবলেমটো কি কোনো এটা টপিক শিকোৱাৰ আগতে দিয়া হয় সো এটো টেস্ট কৰা হয় স্টুডেন্ট বোৰ সেই স্টুডেন্ট বোৰ নিজৰ ক্ৰিয়েটিভিটি হক বা নিজৰ কনসেপ্টেৰ ওপৰত এটো সলভ কৰিব পাৰে না নাই এটো কি কৰা হয় তাৰ পৰা এটা মানে কনসেপ্ট এটা লোৱা হয় next to কৈছে the best way to finish the project is decided by the learners either jointly or independently in problem based learning the level of difficulty
difficulty gradually raises as when progress from foundational knowledge and early discovery of more difficult project. Problem based learning or ভিতৰত কি থাকে problem based learning to individually হয় আৰু এটো কি হয় gradually increase হৈ থাকে এটাৰ পিছত আন এটা যেতিয়া প্ৰজেক্ট বোৰ দিয়া হয় সেই প্ৰজেক্ট বোৰত কি হয় difficult level to বাঢ়ি থাকে inquiry based learning ইয়াতে কৈছে here the students work independently মনত থাকি মানে inquiry based learning ত কি থাকে student বোৰ independently কাম কৰিব লাগে to complete a project or develop a theory when the teacher poses an open-ended inquiry and assigns one কৈছে student teacher যেতিয়া খুদিব তেতিয়া individually খুদিব আৰু questionৰ answer to individually দিব লাগে আৰু কৈছে this exercise can be completed by the student individually or in small group the investigative technique the students should use can be explained by the teacher or left up them to determine aru koise investigative technique the students should use can be explained ki dore student bore eto problem to solve korise hetu ki student bore explain kori by the teacher sorry yate koise the investigating techniques the students should use can be explained ki dore ei problem to solve kori paribo hey techniques bor strategy bor teacher ki koribo lagibo explain kori dibo lage next ত কৈছে student can create the questions student নিজে question বনাব পাৰে develop the answer on their own আৰু নিজে answer to দিব পাৰিব starting from the scratch essential analytical and reasoning abilities as well as curiosity are developed through inquiry based কি লার্নিং ইনকোয়ারি বেসড লার্নিং মানে কি স্টুডেন্ট বড় সিম্পল কথা যদি কবলৈ যাও স্টুডেন্ট বড় নাজানা বস্তুৰ প্ৰতি কোশ্চেন হদিব পাৰে টিচাৰক আৰু টিচাৰে সেই কোশ্চেনৰ এনসাৰটো দিব তাৰ মাজতে কিছুমান কোশ্চেন ওলাব পাৰে দ্যাট ইজ কল্ড ইনকোয়ারি বেসড স্টুডেন্টে নিজে খুজি তাৰ উত্তৰটো লোৱা এটো হৈছে ইনকোয়ারি বেসড লার্নিং নেক্সট কৈছে কোলাবোৰেটিভ লার্নিং আৰু কোলাবোৰেটিভ লার্নিংৰ কি কৈছে এনি প্ৰজেক্ট or activity that the student collaborate মানে একলগে মিলি কমপ্লিট কৰা falls under the board category of collaborative learning the development of important soft skill including delegation teamwork collaboration তাৰ পিছত আপোনাৰ আছে time management decision making social skill is facilitated by the lesson plan follow the collaborative learning as they evaluate their strength choose their role in the project based learning the learner begin to develop self awareness through collaborative activities তবে এতে কইছে যে স্টুডেন্ট বরে জয়েন্টলি কোন এটা কাম হেক করে এটা অ্যাসাইনমেন্ট দিছে একলগে মিলি হেক কৰি আছে পার্টিকুলার এক্সিবিশন কৰিবলৈ দিছে তাতে স্টুডেন্ট বরে সেই এক্সিবিশনটো কম সময়ৰ ভিতৰত কেনেকে কমপ্লিট কৰিব লাগিব হেতু কোলাবোৰেটিভ লাৰ্নিং ৰ জৰিয়তে হয় নেক্সট হৈছে কোঅপাৰেটিভ লাৰ্নিং তো কোলাবোৰেটিভ লাৰ্নিং আৰু কোঅপাৰেটিভ লাৰ্নিং জাস্ট সিমিলার the instruction divides into class into small groups হয় না small groups are giving each member certain task প্রতিটো মেম্বারক দিয়া হয় আৰু কোলাবোৰেটিভ লাৰ্নিং ত কি হয় গ্ৰুপ হিচাপে দিয়া হয় আৰু ইয়াতে কৈছে প্ৰতিটো মেম্বারক দিয়া হয় certain task role to play each group member is accountable আৰু সেই গ্ৰুপ মেম্বাৰৰ প্ৰতিজন সেই গ্ৰুপৰ প্ৰতিজন মেম্বাৰ কি হয় এটো কামৰ কাৰণে কি থাকিব দায়ী থাকিব for the success or the fail হয় না ইয়াতে কৈছে এখিনি কথা next কৈছে game based learning তো gamification of the learning process is essentially what the term game based learning refers to games are particularly intriguing because they function to form ta mane yate koise game based learning ot koise কিছুমান খেলা ধুলাৰ মাধ্যমে কি কৰা হয় স্টুডেন্ট বৰক কি কোৱা হয় যেনেকে সাপোজ ইয়াতে 1 ইয়াতে আছে 2 ইয়াতে আছে 3 ইয়াতে আছে 5 ইয়াতে আছে 4 হয় না স্টুডেন্টক কৈছে যে 1 ত যোৱা স্টুডেন্ট ইয়াতে আহিব স্টুডেন্টক কৈছে 4 ত যোৱা স্টুডেন্ট তাতে যাব তো ইয়াতে খেলাৰ জৰিয়তে কি কোৱা হৈছে হেকানে এটো কি কোৱা হৈছে গেম বেস লাৰ্নিং বুলি কোৱা হৈছে এতিয়া ভ্যাক তো এটোৰ ফুল ফর্মটো আহি থাকে ভ্যাকৰ ফুল ফর্মটো হৈছে ভিজুৱেল অডিওটৰি কাইনেস্থেটিক লাৰ্নিং মনত থাকিবনে ভিজুৱেল অডিওটৰি কাইনেস্থেটিক লাৰ্নিং তো ইয়াতে কি কৈছে মানে অডিও ভিজুৱেল ক্লাছবোৰ যেনেকুৱা কৈছে ভিজুৱেল অডিওটৰি টেক্সটবুক ব্ল্যাক যোনটো আমাৰ স্ক্ৰিনত দেখা পায় হেবোৰ কি হৈছে এই মানে লাৰ্নিংৰ আন্ডাৰত আহিছে হয়নে নেক্সটত কৈছে আজিকালি আমি চাওনা ব্ৰডকাষ্ট ব্ল্যাক হৈ থাকে তাৰ পিছত আমি ডিবেট ব্ল্যাক চাই থাকো মুভি ব্ল্যাকৰ ডিবেট হৈ থাকে হেবোৰৰ জৰিয়তে শিক্ষাটো কি কৈছে তো আপোনাৰ ভ্যাক বুলি কৈছে thinking based learning তো ইয়াতে কৈছে thinking based learning is a complementary type of learning it can be combined with all the teaching philosophies asking more in the depth inquiries and challenging of a given fact example of thinking based learning চিন্তাধাৰাৰ জৰিয়তে শিকা
After finishing a project, student can engage in thinking based learning by reflecting on their own performance. The instruction asks the class to discuss the method they used, what worked and what did not, and what they could have done differently. তার মানে কোনো একটা পার্টিকুলার প্রজেক্ট যেতিয়া কমপ্লিট করা হয়, এই পার্টিকুলার প্ৰজেক্টটো কিদৰে কমপ্লিট কৰিছে হয় না, এটো টিচাৰে ষ্টুডেন্টবোৰক খুদে বা যোনটো গ্ৰুপত এই প্ৰজেক্টটো কমপ্লিট কৰিবলৈ দিছে এই গ্ৰুপক খুদে কিদৰে বা কি মেথড ইয়াত ইউজ কৰিছে। টিচাৰে ষ্টুডেন্টক খুদিলে যে তোমালোকে কেনেকৈ কমপ্লিট কৰিছা, আৰু যদি এই তোমালোকে যেনেকৈ যিদৰে প্ৰজেক্টটো কমপ্লিট কৰিছা এই মেথডটো যদি এই প্ৰজেক্টত কমপ্লিট নকৰাকে বেলেগ এটা মেথড লোৱা হয় তেতিয়া কি কি হলা হয়। তো ইয়াতে সাপোজ এটা কৈছে যে ফেন এটা ইয়াতে এক্সাম্পল দিছে ফেন এটা বনাই আনিবলৈ দিছে। তো ষ্টুডেন্ট যেতিয়া ফেন এটা বনাই আনিব তাতে কি থাকিব মটৰ লগাব হয়নে, তাতে মটৰ লগাব। এতিয়া ষ্টুডেন্টক খুদিছে যে মটৰটো যোনটো কানেকশ্যন দিছে কিদৰে কানেকশ্যনটো দিছে, আৰু এই কানেকশ্যনটো যদি অপোজিট হলা হয় তেনেহলে কি হলা হয়, এইবোৰ কোৱেশ্চনৰ জৰিয়তে কি ইয়াৰ পৰা শিকিবলৈ পায়। নেক্সট কৈছে competency based learning। সো ইয়াতে কৈছে competency based learning can be used to combination of two other strategies to determine if a student has attained the intended learning objective and is qualified to graduate to more difficult degree of difficulty. Teacher competency learning employ learner assessment in practical project। competency learning or কথাটো কৈছে যে learning employ learner assessment। তো ইয়াতে কি কৈছে based combination of two other strategies to determine if a student has attained the intended learning objectives and qualified to graduate more difficult। তার মানে কৈছে যোনটো প্ৰজেক্ট কমপ্লিটলি কৰিবলৈ দিয়া হৈছে সেই প্ৰজেক্টটো যদি কমপ্লিট কৰে তেনেহলে আন এটা প্ৰজেক্টত দিব যত কি হৈছে টিচাৰৰ হেল্প আপোনালোকে লব পাৰিব। ইট ইজ এ কোঅপাৰেশন বিটুইন দ্য টিচাৰ এণ্ড দ্য ষ্টুডেন্টস। সো এইকেইটা এলিমেন্টৰ আছে ইয়াতে লিখা। তাৰ পিছত ইয়াতে কিছুমান বেনিফিটস আপোনালোকৰ ওচৰত মই লৈ আহিছো। বেনিফিটস কেইটা আপোনালোকে চাব পাৰে যে বেনিফিটস বিলাক কি কি আছে। তো প্ৰথমতে ইয়াতে আছে মডাৰ্ণ টিচিংৰ প্ৰথম বেনিফিট আছে প্ৰমোট এংগেজমেন্ট active learning motivation among the student। engagement গোটেইবোৰ ষ্টুডেন্ট ইয়াতে এংগেজ হৈ থাকিব বা ষ্টুডেন্টবোৰ ইন্ডিভিজুৱেল এংগেজ হৈ থাকে, ঘৰত এসাইনমেন্ট কৰিব লাগে, প্ৰ্যাকটিক্যাল কিছুমান দিছে সেইবোৰ কৰিব লাগে। এক্টিভ লাৰ্নিং নিজে শিকিবলৈ চেষ্টা কৰে। ট্ৰেডিশনালটো হৈছে পেসিভ লাৰ্নিং, মানে টিচাৰে শিকায় ষ্টুডেন্টে বহি বহি শুনে, সেইটো হৈছে পেসিভ লাৰ্নিং। আৰু ইয়াতে কৈছে ষ্টুডেন্টবোৰে নিজে এক্টিভলি শিকিবলৈ চেষ্টা কৰে, সেইকাৰণে এইটোক এক্টিভ লাৰ্নিং কৈছে। মোটিভেশনাল এমং দ্য ষ্টুডেন্ট, এটা ষ্টুডেন্টে নিৰ্দিষ্ট সময়ৰ ভিতৰত এসাইনমেন্ট এটা কমপ্লিট কৰিলে সেইটো বেলেগ এটা ষ্টুডেন্টৰ কাৰণে এটা কি হয় এক্সাম্পল হয়। নেক্সটত কৈছে দিস মেথড ক্যান এনহেন্স ক্ৰিয়েটিভিটি। ষ্টুডেন্টবোৰৰ যোনটো চিন্তাধাৰাটো বঢ়ায়, ইমাজিনেশ্যন সিহঁতৰ ক্ৰিয়েটিভিটি লেভেলটো বঢ়ায়, চিন্তাধাৰা শক্তিটো বঢ়ায়, ইনোভেশন নতুন নতুন বুদ্ধিৰ ইয়াতে কি হয় ষ্টুডেন্টৰ ব্ৰেইনত আহে, ষ্টুডেন্টৰ ব্ৰেইনটো শাৰ্প হয় এমং দ্য ষ্টুডেন্ট। নেক্সট কৈছে দে ক্যান এসিষ্ট ষ্টুডেন্টস ইন ডেভেলপিং ক্ৰিটিকেল থিংকিং। মই জাষ্ট কলো প্ৰবলেম সলভিং ডিসিশন মেকিং স্কিল। সৰুৰ পৰা ষ্টুডেন্ট বিলাকে চিন্তাধাৰাটো তীক্ষ্ণ হয়। প্ৰবলেম সলভিং কৈছে যে সমস্যা কেনেকৈ সমাধান কৰিব লাগে সেই বুদ্ধিবোৰ বিকাশ পায়, লগতে ডিসিশন কেনেকৈ ল'ব লাগে ডিসিশন স্কিল বিলাক কি কৰে ইয়াতে সৰুৰ পৰাই ডেভেলপ কৰে। নেক্সট হৈছে মডাৰ্ণ টিচিং মেথডস এনকাৰেজ কোলাবোৰেশন টিম ৱৰ্ক সোশ্যাল। আৰু ষ্টুডেন্টৰ মাজত এটা মিলা প্ৰীতি সৃষ্টি কৰে, টিম ৱৰ্ক একেলগে কাম কৰিব পাৰে, সোশ্যাল স্কিল মানে সামাজিক চিন্তাধাৰাও সিহঁতে এই মডাৰ্ণ টেকনিক্সৰ জৰিয়তে কি হয় বৃদ্ধি পায়। নেক্সট হৈছে বাই লিভাৰেজিং দ্য টেকনলজি এণ্ড মাল্টিমিডিয়া ৰিসোৰ্সেছ মডাৰ্ণ টিচিং মেথডস ক্যান মেক লাৰ্নিং মোৰ ইন্টাৰেক্টিভ ডাইনামিক এণ্ড ইনক্লুজিভ। কৈছে টেকনলজি আপগ্ৰেড হোৱাৰ লগে লগে এই শিক্ষাটো আধুনিক শিক্ষাটো কিছু ইন্টাৰেক্টিভ হৈছে, ডাইনামিক মানে সময় সাপেক্ষে পৰিৱৰ্তন কৰিব পাৰে, ইনক্লুজিভ হৈছে মানে সবক লৈ এই শিক্ষাটো কি হয় ষ্টুডেন্টবোৰৰ কাৰণে ইজি হৈ গৈছে। Next, they can help the student in personalize their learning experiences, take ownership of their learning journey। আৰু নিজৰ যোনটো শৈক্ষিক যাত্ৰা আছে সেই যাত্ৰাক ষ্টুডেন্টবোৰে নিজৰ ডিসিশন বিলাক নিজে ল'বলৈ পায়। Next হৈছে by aligning with educational standard learning objective modern teaching methods can improve academic performance and achievements of the students among the students. This method can help the instructor to adapt different learning style and preferences, promoting students centered and differentiation instruction। মানে according to the students instructor বিলাকে বা
টিচাৰ বোৰে কি কৰিব পাৰে টিচিং ষ্টাইলবোৰ সময় সাপেক্ষে শিফট কৰিব পাৰে আৰু লাষ্টত লিখিছে দে ক্যান হেল্প দ্য ষ্টুডেন্টস টু ডেভেলপ 21st century skill such as digital literacy communication global as awareness preparing them for future success in the workforce and the society আৰু কৈছে যে ভৱিষ্যতৰ কাৰণে সৰুৰ পৰাই ৰেডি কৰা সৰুৰ পৰাই কমিউনিকেশ্যন মানে কথা ডেভেলপ কৰা গ্লোবেল এৱাৰনেছ গোটেই বিশ্বৰ লগত কেনেকৈ নিজক জড়িত কৰিব পাৰি কিদৰে মানে এটা সমাজ গঢ়ি উঠাব পাৰি সেইবোৰৰ ওপৰত এই মডাৰ্ণ টিচিঙে বেছি গুৰুত্ব দিছে আশা কৰো ভিডিওটোৰ পৰা আপোনালোকে অলপ হলেও উপকৃত হ'ব পাৰিছে যদি ভিডিওটো ভাল লাগে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আজিৰ কাৰণে এইখিনিতে সামৰণি মাৰিলো থ্যাংক ইউ ধন্যবাদ